ভীষ্মৰ ভৰ্ষণি শুনি শিশু পালে বুলিলে কঠোৰ নিষ্ঠুৰ শুনি বাণী শুন কুৰুকুলাধম বৃদ্ধ ভৈলীয় কাৰণ নীলাজ বচন বোলাকেনি কুৰু বংশে শ্ৰেষ্ঠ হৈ প্ৰশংসিলে কোন মুই কৃষ্ণতে সবাতে শ্ৰেষ্ঠ বুলি কণা যেন অন্ধলাক পথ দেখাও ভীষ্ম পাণ্ডৱক পাৰি আসমুলি লক্ষ্যে কৰা যাক নিন্দি কৃষ্ণক বুলন্ত স্তুতি হেনকে কুমতি তোৰ ভৈল কোন পুণ্য পাপী ঘূৰ ক্ষত খণ্ড হুয়া তোৰ জিহ্বা খান চিন্দি আন গৈল এৰামে জ্ঞান বৃদ্ধ হুয়া হেন গোৱালক প্ৰশংসয় শুনন্তাৰো লাগে মহাৰাজ শুনৰে দুষ্ট বুদ্ধি পুতনা বধকয়া দি কৃষ্ণে কৰি আছে যত কাজ সুকুমলি নাৰী তাই ৰাজাৰ বহিনী হুই শিশু দেখি স্নেহে দিলা স্তন মহাখংগে কৃষ্ণে পাই প্ৰাণে সমে সুখিলে কীৰ্তি ভৈল পুতনা সুখন অৰামে আতকি বিস্ময় ভীষ্ম তিৰি গোট মাৰিলে তাৰ গুণ গাঁৱক বহুত অচেতন পচাকাষ্ঠ শকতক লাঠি হানি ভাঙ্গিলে ইয়দভূত বেদ পন্থ লংঘিলে ইন্দ্ৰ পূজা খন্দিলে আপুনি ভুঞ্জিলে বহু অন্ন এহি কথা শুনি ভীষ্ম বিস্ময় দেখ তই কৃষ্ণ কবুল খবৰ জন উই ভিতা গোট যেন পৰ্বতক একে হাতে 7 দিন আছিলে ধৰি তাতে গোবৰ ধন ধৰ বীৰ বুলি বখান সময়টো নগণু তৃণ কৰি উই খাই আছে গুৰ উৰুখল লগাই কৃষ্ণে ভাঙ্গিলে বঞ্জাক জৰতৰু বৎস গৰু বক পক্ষী অঘসাপ নিপাতিল তাতে বসা নখ ভীষ্ম গুৰু ধেনুক গৰ্দভ মাৰি তাল ফল পাৰিলে তাকে কি মুনিশ কৃষ্ণ ভৈল কালি কদমিলে বুলি গোৱালে তুলিলে কীৰ্তি শিপুনুয়া পুন থানে ভৈল দাবাগ্নি লাগিল বনে গোৱাল বিকল ভৈল আপুনি নিমাইলে পাছে জুই কৃষ্ণে তাকে পিলে বুলি অবুধ গোৱাল গণে কৃষ্ণ কমানিলে দেৱ বুলি বৃষ গৰু কেশী হয় বুঢ়া হস্তি কুবলয় মল্ল কুলসীও মাতুৱাল কংসই আছিলে কবসী চলে কৃষ্ণ বধিলে তাক কি বুলখ বীৰ ভাল ইৰামে জৰাখন দেখে দিলে মথুৰাত তেজিলে সমুদ্ৰক পখিল শৰণ আনো যত কাৰ্য মানে অনায়াসে কৰে কৃষ্ণে নিষ্ঠে শুনা মুহুৰ বচন যেবে কি ঈশ্বৰ কৃষ্ণ তেবে কে ই অন্যায় কৰে দেখ ভীষ্ম কেহু বিদ্যমান কপট ব্ৰাহ্মণ বেশে অদাৰে পখিল যায় জৰাসন্ধ নিপতি ৰথান ভীমৰ হাতে তাক গদা যুদ্ধ নিবন্ধিয়া অন্যায়ে পেলাইল তাক চিৰি সুৰবৃত্তি যদুবংশ অধম মাধৱ ইটো ঈশ্বৰ বুলখকে নকৰি বিশেষত গৰু তিৰি মাতল কু আছে মাৰি গোৱাল ভাৰ জাৰ আছে হৰি চুইবাক যোগ্য নুই হেনয় কৃষ্ণ কতই অশ্ৰেষ্ঠ বসা নখকে নকৰি
যেবে এহি হুৱে শ্ৰেষ্ঠ সবাতে অধিক কৃষ্ণ কেনে খাতে পাণ্ডৱৰ ঘৰে যতে কহিলি ভীষ্ম কেৱল সকল মিছা শুনি হাঁহিলে কটু কণৰে যত যজ্ঞ দান ব্ৰত তপ জপ বেদ পাঠ আছে যত ধৰ্ম গুৰুতৰ সুৰসকলা কয়ে কলা কোনো পুৰে সবে জানাও পুত্ৰক পুৰুষৰ এৰামে সেই তই অপুত্ৰক অমংগল নৃপুংসক মিছা ব্ৰহ্মচৰ্যয়াচা ধৰি সবাতে কৰিয়া শ্ৰেষ্ঠ কৃষ্ণ ইটো গোৱালক তই নুবুলিবিকে নকৰি তই যাৰ ভৈলি পাত্ৰ শিকি আউৰ মনে শাস্ত্ৰ পাণ্ডৱৰ জানি জাতি কুল উকতি বাকি বাজাৰ কৃষ্ণে একাকাৰ গুৰু যজ মানে কেতুল রামে এই মতে দুস্তে পাপিষ্ট দৰ্পিষ্ট শিশু পালবীৰ বুলি কৃষ্ণক নিন্দয় ভীষ্মক উৎক্ষয় পাণ্ডৱক পাৰৈ গালি হাসি চক্ৰ পানী সবে আশা শুনি নচাৰন্ত কিশোৰ ৰাও চিগালৰ নাদে কটাইখন কৰে মত্ত সিংহ যেন ভাব মাধৱৰ নিন্দা বচন শুনিয়া বৈষ্ণৱ আছে যতে সবাৰো মনত বিষাদ মিলিল ফুলে যেন হানিলে বিষ্ণু বিষ্ণু বুলি কৰ্ণত আঙ্গুলি দিয়া উঠি তেতিক্ষণে সময় যাৰ সবে অন্তৰ ভৈলে চলে চন্দ্ৰ দুখ মনে সবেও সপয়ে পাপী শিশু পাল তোক পাইলে জমকাল জগত ঈশ্বৰ কৃষ্ণক নিন্দিয়া বুকুত হানিলি খাল মাধৱৰ নিন্দা শুনিয়া যিজনে দূৰ নুহি সময় যাৰ সবে ধৰ্ময়ে ৰৈ নৰক তপৰৈ কল্যাণ নাহি কেতাৰ এই জানিয়ানো মহাজন যত সবেই অন্তৰ ভৈল ৰাজা প্ৰজা যত সবেও নিচুক কাষ পৰি জিম গৈল তথাপি দুষ্টৰ কটুৰ বচনে লপৈ পাপী শিশু পাল শুনি মহাবলী ভীম গহিল জলি কুৰ্ধে যেন জমকাল প্ৰফুল্ল কমল দুগুটা লোচন কুৰ্ধে ভৈল তাম্ৰ বৰ্ণ ভুজুগ কুটিল কুণ্ডলে মণ্ডিত জংকাৰন্ত দুই কৰ্ণ অৰামি হাইৰে পাপিষ্ট কৃষ্ণক ভৎসয় তোৰ কাৰু আজি অন্ত ভয় ৰাজাগণে চাহিয়া আশ্ৰয় সংগে সুবান্ত মহাসংগে তাক যুঁজিবাক মনে সিংহে যেন দেয় দিলা হেন দেখি ভীষ্মে বেগে ইয়াগ ভেন্তি যাইবি যাই ধৰিল সাৱতী যাই ধৰিল শুন ভীম বাপ তেজাকু উপতাপ যুদ্ধৰ নুহি সময় কৃষ্ণক নিন্দিয়া ইটো
শিশুপালক আপুনি যাইবেলয় ভীষ্মৰ বচনে ভীম থমকিল নগৈলম তয়াৰ ধাই তত পায়া যেন সাগৰ ৰহিলা শিশুপালক আছে চাই হাঁহি অকম্পন বোলো শিশুপালক দিও ভীষ্ম তুমি এৰি ভীমে সমে মূৰ যুদ্ধ দেখন তোকৰ ৰাজা গণে নেত্ৰ ভৰি আজি যুধিষ্ঠিৰ নিপতিৰ ভাই খণ্ডু বিকুদৰ নাম কৃষ্ণৰ আগতে পঠাওঁ যমপন্থ দেখিও ধৰ্ম সংগ্ৰাম চলে জৰাসন্ধ নিপতি কবধি মোক ধাৱে সেই হাতে এই শুনি ভীম পুনু যেন যম কুম্পিলন্ত বৰমতে কুৰিধে খেদি যান্ত পুনু ধৰিলন্ত ইয়াগ ভেন্তি ভীষ্মে যাই উলতাই আনি মধুৰ বচনে বুলিলা পাছে বুজাই তোমাৰ বধিবে নলাগে ইহাক বধন্তাও আছয় আন কূপ দূৰ কৰা মোৰ বাইক ধৰা শুনিও কহো নিদান শুনা সভাসদ হুয়া নিশবদ পদবন্ধ ৰাজ শুয় চবনে সকল মিলে সুমংগল কলিমল শয় হুই মহাভাগৱত কথা চাৰ্চত অৰ্থৰ নপাই পাৰ বেদ বেদান্তৰ ভাৰত পুৰাণ সমস্তৰে আছে সাৰ শুল্ক সুখতৰ অৰ্থত বিস্তৰ বিচাৰি আক দেখিবা তত্ত্বকৈ উপেক্ষি বহাটো তা দেখি নিন্দ্ৰাবাণী নবুলিবা যি কিছু ভাৰত পুৰাণৰ ৰমত লিখিলো মিশ্ৰ কৰি শুনিতে সুগম বুজিতে উত্তম আজ্ঞা দিলা যেন হৰি তাত মোৰ দুখ কাব্য ৰস বুজি নধৰিবা ধীৰজনে কৃষ্ণ কথা যত সবে চাৰ্চত শুনিও আনন্দ মনে কৃষ্ণকে বিশিষ হৃদয়ৰ ইষ্ট দেৱ চিন্তি কৰা সেৱ ই তিনি ভুৱনে ভগৱন্ত বিনে গতি নাই আনকেও অৰামে পৰম মংগল কমল নয়ন জীৱৰ জীৱন হৰি সংসাৰ তৰিত যাৰ আছে চিত্ৰ সেবিও হৃদয়ে ধৰি মাধৱৰ কথা শুনি ওখৰ বঠা যত্নে লৈ হৰি নাম কহে কৃষ্ণ গতি অনন্ত কণ্ডলী ডাকি বোলা